আপোনালোকে চাই আছে নিউজ লাইভ আজি এজন যুৱকে ক্ষমা কৰিব কালি এজন যুৱকে গোটেই দিনজুৰি দেখুৱালে কাণ্ড শিৱসাগৰৰ এক অঞ্চলত নিজৰ ঘৰৰ টিঙৰ ওপৰত উঠি ৰাইজলৈ শিলগুটি নিক্ষেপ কৰাৰ লগতে নিজৰ ভাতৃকো হাতত থকা ডালে আক্ৰমণ কৰি তেওঁ আহত কৰে আনহাতে ঘটনাস্থলীত আৰক্ষী উপস্থিত নোহোৱাৰ বাবে এনেধৰণৰ আক্ৰমণৰ ঘটনা সংঘটিত হোৱা বুলি ৰাইজে অভিযোগ কৰিছে দফৰে থকা উদয়নগৰ ঘাটপথৰ ঘটনা এয়া অঞ্চলৰ ৰামকৃষ্ণৰায়ৰ পুত্ৰ কালুৰে হাতত দালি অৱস্থান গ্ৰহণ কৰে ঘৰৰ টিঙৰ ওপৰৰ পৰা কালুৰে ৰাইজলৈ ইটা নিক্ষেপ কৰি সৃষ্টি কৰিলে অবৰ্ণনীয় তাণ্ডৱ স্থানীয় ৰাইজে শিৱসেনাৰ তাণ্ডৱৰ কথা আৰক্ষী অৱগত কৰিছিল যদিও গুরুত্ব দিবলগীয় ঘটনা বলে আছে আরক্ষীয়ে হাতত ডালে ৰাইজক ভাবুকি দিয়াৰ লগতে গোটেই দিনটো সন্ত্ৰাস সৃষ্টি কৰি দিয়ে সন্ত্ৰাসী ঘৰৰ ওপৰৰ পৰা নামি আহিবলৈ বহু কাকতি মিনতি কৰিছিল পিতৃ মাতৃয়ে কিন্তু কালিৰ সহায় যাব নাছিল কালিৰ ধাৰণা আছিল কালিলৈ নামিলে তাক বলি দিব ৰাইজে উঠি গৈছিল কালুৰ ভাতৃ কালুৰে দা ঘূৰাই ইটা দলিয়াই আক্ৰমণ কৰিলে নিজৰ ভাতৃক দুয়ো মাজত হোৱা যুদ্ধৰ ফলত তিন ভনী দুই ভাগৰে পৰিল অৱশেষত কালুৰ ভিতৰত এই সুযোগতে কালুৱে ভাতৃক ডিঙিত ঘপিয়াই গুৰুতৰভাৱে আহত কৰে পিছত আৰক্ষীয়ে কালুক কৰায়ত্ত কৰি থানালৈ নিয়াতহে জৱনিকা পৰে কালুৰ সন্ত্ৰাস কিন্তু কালুৰ এই সন্ত্ৰাসৰ মানসিক বিকৃতি নে আন কিবা সেয়া এই পৰ্যন্ত ৰহস্যজনক হৈ আছে কেমেৰা পাৰ্চন লুইত আৰু হিমাংশুৰ সৈতে অতনু বৰা নিউজ লাইভ শিৱসাগৰ